আপকামিং হৈ আছে আপকামিং হৈ আছিল ঠিক আছে থেংক ইউ হেল্ল' এণ্ড ৱেলকাম টু স্মাৰ্ট প্ৰেপছ আজি আমি আপোনালোকৰ আগলৈ আগবঢ়াব লৈছোঁ JAA আৰু ADRE কাৰণে মষ্ট প্ৰবেবল প্ৰফিট লছ এণ্ড ডিছকাউণ্টছৰ কিছুমান MCQs অ'কে যিহেতু আমাৰ JAA পৰীক্ষা কাষ চাপিছেহি তো সেই সূত্ৰে এই প্ৰেক্টিছ কুৱেশ্যনসমূহ আপোনালোকৰ কাৰণে বহুতখিনি উপযোগী হ'ব বুলি মই ভাবোঁ ঠিক আছে পলম নকৰি আৰম্ভ কৰিছোঁ আৰু লৈছোঁ প্ৰথম প্ৰশ্ন প্ৰথম প্ৰশ্নলৈ যোৱাৰ আগতে আমি চাই ল'ব লাগিব যে আমাৰ কিছুমান ফৰ্মুলাজ আছিলে যে প্ৰফিট লছ এণ্ড ডিছকাউণ্ট আমি সলভ কৰিবলৈ হ'লে কুৱেশ্যনছখিনি আমি সলভ কৰিবলৈ আমি কিছুমান ফৰ্মুলা জানিব লাগিব এই ফৰ্মুলাখিনিৰ ওপৰত ভিত্তি কৰি আমি প্ৰশ্নসমূহ কেনেকৈ সলভ কৰিম তাৰ কথা আমি বিশ্লেষণ কৰিম অ'কে আমি সকলোৱে জানো যে প্ৰফিট হ'বলৈ হ'লে আমাৰ চেলিং প্ৰাইচ শুড বি গ্ৰেটাৰ দেন কষ্ট প্ৰাইচ লছ হ'লে কষ্ট প্ৰাইচ শুড বি গ্ৰেটাৰ দেন চেলিং প্ৰাইচ এতিয়া এই কুৱেশ্যনটোকেইটা যদি আমি বেচিছ মানি লওঁ তাৰ পৰা আমি কষ্ট চেলিং প্ৰাইচ বা কষ্ট প্ৰাইচ আমি উলিয়াব পাৰিম বা লছ বা প্ৰফিট আমি উলিয়াব পাৰিম নেক্সট চাইছোঁ এইফালে প্ৰফিট যদি আমাক পাৰ্চেণ্টেজ হিচাপত উলিয়াব দিয়ে তো আমাৰ উলিয়াব লাগিব প্ৰফিট ইনটু 100 ডিভাইডেড বাই CP why CP বিকজ প্ৰফিট আৰু লছ আমাৰ সদায় কষ্ট প্ৰাইচ অৰ ওপৰত ভিত্তি কৰি আমাৰ উলিওৱা হয় ঠিক আছে এতিয়া লছ পাৰ্চেণ্টেজ সেম তেনেকৈ লছ ইনটু 100 ডিভাইডেড বাই CP আৰু ইয়াৰ পৰা আমি কি উলিয়াব লাগিব SP চেলিং প্ৰাইচ বা কষ্ট প্ৰাইচ চেলিং প্ৰাইচৰ ফৰ্মুলাটো কি হ'ব CP ইনটু 1 প্লাছ প্ৰফিট ডিভাইডেড বাই 100 সিমিলাৰলি কষ্ট প্ৰাইচৰ কি হ'ব চেলিং প্ৰাইচ ডিভাইডেড বাই 1 প্লাছ প্ৰফিট ডিভাইডেড বাই 100 বেলেগ একো নহয় আমি যদি এই ইকুৱেশ্যন এই ফৰ্মুলাটো আমি যদি মনত থৈ দিওঁ ইয়াৰ পৰাই সব গোটেইখিনি আমি উলিয়াব পাৰিম কষ্ট প্ৰাইচৰ কাৰণে এই বস্তুটো তলত গুচি আহিব চেলিং প্ৰাইচৰ কাৰণে এইটো নেক্সট যদি লছ দিয়া আছে চেলিং প্ৰাইচৰ ফৰ্মুলাটো আমাৰ হ'বগে কষ্ট প্ৰাইচ ইনটু 1 মাইনাছ লছ ডিভাইডেড বাই 100 সিমিলাৰলি আমি ইয়াৰ পৰা কষ্ট প্ৰাইচটো আমি উলিয়াব পাৰিম ওকে নেক্সট কি কৈছে ডিসকাউন্ট পার্সেন্টেজ আমি কেনেকৈ উলিয়াম ডিসকাউন্টৰ ফৰ্মুলাটো হৈছে ডিসকাউন্ট পার্সেন্টেজ ডিসকাউন্ট ডিভাইডেড বাই মার্ক প্ৰাইচ ইনটু 100 নেক্সট ডিসকাউন্ট পার্সেন্টেজ কি হ'ব মার্ক প্ৰাইচ মাইনাছ সেলিং প্ৰাইচ ডিভাইডেড বাই মার্ক প্ৰাইচ ইনটু 100 আকৌ ইয়াৰ পৰা আমি সেলিং প্ৰাইচ উলিয়াব পাৰিম কেনেকৈ উলিয়াম মার্ক প্ৰাইচ ইনটু 100 মাইনাছ ডিসকাউন্ট পার্সেন্ট ডিভাইডেড বাই 100 ওকে ফৰ্মুলাখিনি আমি বুজি ললো এতিয়া আমাৰ ইজি হ'ব প্ৰশ্নখিনি সলভ কৰিবলৈ ওকে আগবাঢ়িছো প্ৰথম প্ৰশ্ন কি কৈছে এ ম্যান সেলস হিজ share at ₹960 and earns a profit of 20% ঠিক আছে if the man wants to sell it at a profit of again 40% what should be the selling price okay আমি ফার্স্ট স্টেটমেন্টৰ পৰা কি উলিয়াব লাগিব যে গম পালো আমি ইয়াত প্ৰফিট হৈছে প্ৰফিট কেতিয়া হ'ব যেতিয়া সেলিং প্ৰাইচ ইজ গ্ৰেটাৰ দেন কষ্ট প্ৰাইচ প্ৰথম স্টেটমেন্টৰ পৰা আমি কষ্ট প্ৰাইচ উলিয়াব লাগিব নেক্সট এই কষ্ট প্ৰাইচটো আমি ব্যৱহাৰ কৰি এই সেলিং ইয়াত যেটো আমাক সেলিং প্ৰাইচ উলিয়াব কৈছে যেটো ইয়াত প্ৰফিট দিয়া আছে তাক ব্যৱহাৰ কৰি আমি কি উলিয়াব লাগিব আমি উলিয়াব লাগিব সেলিং প্ৰাইচ নিউ সেলিং প্ৰাইচ ওকে আমি কেনেকৈ উলিয়াম প্ৰথমতে কি দিয়া আছে আমাৰ কষ্ট প্ৰাইচ আমি উলিয়াব লাগিব কষ্ট প্ৰাইচৰ ফৰ্মুলাটো কি হ'ব আমাৰ $100 plus gain percent into SP okay এটোৱে হয় 100 plus gain percentage into SP
okay, extremely sorry. Our cost price hoboge 100 divided by 100 plus gain percentage into SP. Okay? Etia. Keneke bole amar profit kiman boli koise 20%. Amar formula to hoboge amar ikni hoboge 120 upor hoi jabo 100 aru SP kiman dia asle amar 960. Okay? It over 8 times amar cost price hoi jabo 800. Amar cost price ulai gol 800. 800 jeta amar cost price ulai gol. Cost price ulai jor pasot ami ei cost price to code ব্যবহার করি এই 40% or লগত কি উলিয়া বলে SP. Okay? কেনেকে হবো 100 plus আকৌ gain divided by 100 into CP. কিমান কৈছে 140 হৈ যাব তলত ওপৰত সৰি তলত হ'ব আমাৰ 100 আমি কিমান পালো 800 আমি পালো আমাৰ আনসাৰ হ'বগে 1120 140 into 8 কৰিলে আমি পাম 1120 which is option number A. Okay, ঠিক আছে ইমান খেল লাগে next কি কৈছে a person brought 25 pence at the rate of 20 each 25টা কলম কিনিছে 20 টকাকে each he sold 10 pence at 10% loss 10 pence another 10 pence at 20% gain and the rest at the cost price. Okay, find his overall gain or loss percentage. এতিয়া কেনেকে উলিয়াম আমি প্ৰথমতে কি কৰিব লাগিব টোটাল কষ্ট প্ৰাইসটো আমি উলিয়াই ল'ব লাগিব টোটাল কষ্ট প্ৰাইস আমাৰ কিমান হ'ব এইটো ক্ষেত্ৰত 500 কাৰণ 25টা কলমৰ 20 টকাকে ইচ হলে পূৰণ কৰিলে আমি পাম 500 নেক্সট 20 টকাকে লৈছো 10টা কলম কষ্ট প্ৰাইস আমাৰ হ'ব 200 টকা এই 200 টকাৰ কি হৈছে 10% লছত বিক্ৰী কৰিছে 10% লছ মানে 200 টকাৰ 10% হলে আমাৰ হ'ব 20 টকা 200 পৰা আমি মাইনাস কৰিলে আমি পাম 180 ওকে 180 নেক্সট আকৌ 10টা কলম তেওঁ কি কৰিছে 20 10% গেইনত $20 গেইনত তেওঁ কি কৰিছে বেছিছে 20% gain 20% of 200 means 40 দুখৰ লগত আমি এড কৰি দিছো আমি কিমান পাইছো 240 ওকে নেক্সট লাষ্টৰ 5টা কলম তেওঁ কি কৰিছে কষ্ট প্ৰাইসতে বেছিছে কষ্ট প্ৰাইস আমাৰ কিমান আছিল 5টা 5 into 20 কৰিলে আমি পাওঁ 100 এই তিনটা ফিগাৰ যদি আমি ভ্যালু যদি আমি এড অন কৰি দিও আমি পাই যাম 520 which is the SP আমাক এতিয়া কি উলিয়াব লাগে প্ৰফিট বা লস পার্সেন্টেজ আমি ক্লিয়ারলি দেখিছো যে আমাৰ কষ্ট প্ৰাইস কিমান হৈছিল 500 আৰু আমাৰ সেলিং প্ৰাইস হৈছেগে 520 which means আমাৰ 20 টকাৰ প্ৰফিট হৈছে এই 20 টকা কিমান প্ৰফিট পার্সেন্টেজ হৈছে আমি কেনেকৈ উলিয়াম 20 divided by cost price which is 500 into 100 আমি পাই যাম 4% gain ওকে এতিয়া আনসার কি হ'ব C which is 4% gain okay next he কৈছে if the cost price of 20 pencils is equal to the selling price of 10 balls okay he কৈছে cost price of 20 pencils is equal to selling price of 10 balls ইয়াৰ পৰা আমি কি পাম b ৰ ভ্যালু আমি পাই যাম twice of next if the shopkeeper earns 25% profit on selling a ball okay then find the ratio of the cost price of the ball to the pencil selling price ki koise if the shopkeeper earned 25% profit on selling a ball ballor ami dhorisu cost price b 25% profit mane hoboge amar 125 by 100 okay etia 125 by amar hoboge 100
প্ৰফিট পাইছে বুলি কৈছে তেওঁ ওকে প্ৰফিট হৈছে তেওঁৰ ওকে ইমানখিনিত আমি আছিলো সেলিং প্ৰাইচ ইজ ইকুৱেল টু কষ্ট প্ৰাইচ প্লাছ 125/100 এই সেলিং প্ৰাইচৰ ভ্যালুটো আমাৰ হৈ যাব টুৱাইস অফ পি আৰু এইটো হৈ যাব বি ইফালে হৈ যাব 125 বাই আমাৰ 100 ওকে এতিয়া আমাক উলিয়াব লাগে কষ্ট প্ৰাইচ অফ 10 balls 10 pin cost price of the ratio of cost price of a ball to that of a pencil মানে আমাক উলিয়াব লাগিব লাষ্টত b by p ৰ ভ্যালু ওকে b by p ৰ ভ্যালুটো আমি কেনেকৈ পাম এই ইকুৱেশ্যনটো আমি সলভ কৰিব লাগিব b by q আমাৰ হ'বগে 2 by 1.25 এটো যদি আমি সলভ কৰো আমাৰ উপৰ হৈ যাব 200/125 which is 8/5 আমাৰ অপচন হৈ যাব অপচন নম্বৰ সি ঠিক আছে এতিয়া নেক্সট কি কৈছে এ ট্ৰেডাৰ মাৰ্কস হিজ গুডস at 40% above the cost price and allows a discount of 25% on the mark price find his gain or loss percentage okay এতিয়া আমি লৈছো তিনটা প্ৰাইস মার্ক প্ৰাইস সেলিং প্ৰাইস আৰু কষ্ট প্ৰাইস ওকে কষ্ট প্ৰাইসটো যদি মই 100 টকা লওঁ তেন্তে মার্ক প্ৰাইস আমাৰ কিমান হ'ব এবভ 40% এবভ কষ্ট প্ৰাইস মানে 140 ওকে 140 কি কৰিছে তেওঁ 25% ডিসকাউন্ট দিছে 25% ডিসকাউন্ট মানে 140 minus 25% of 140 ঠিক আছে 140 minus 35 হ'ব এই ভ্যালুটো আমাৰ 35 হৈ যাব কেনেকৈ ওলাব 25 divided by 100 into 140 1/4 35 আমাৰ হ'বগে নতুন সেলিং প্ৰাইস আমাৰ হ'বগে 105 এতিয়া 105 আৰু কষ্ট প্ৰাইস 100 ৰ মাজত ডিফাৰেন্স হৈছে আমাৰ 5 which means আমাৰ প্ৰফিট হৈছে 5 টকাৰ এই প্ৰফিট পাৰ্সেন্টেজটো আমাৰ কিমান হ'বগে কেনেকৈ উলিয়াম 5 divided by 100 into 100 which is 5% gain okay answer option number A which is 5% gain next কি কৈছে a person sold 2 watches at 600 each okay এজন মানুহে দুটা ঘড়ী বেচিছে 600 টকাকে প্ৰত্যেকটো ঘড়ীত এটা ঘড়ীত তেওঁৰ 20 টকা লাভ 20% লাভ হৈছে আৰু আনটোত 20% লোকসান হৈছে এতিয়া তেওঁ উলিয়াব লাগে তেওঁ ওভাৰঅল গেইন বা লছ পাৰ্সেন্টেজ কিমান হৈছে তো যেতিয়া আমাক এনেকৈ কয়
প্রফিট বা লস পার্সেন্টেজ যদি দুটা ট্রানজেকশনত আমার সেম থাকে, ওকে, সেম পার্সেন্টেজ আমার লোকসানো হয়েছে লাভও হয়েছে, তেন্তে এটা শর্টকাট এটা আছে হুইচ ইজ ওভারঅল নেট ইফেক্ট বুলি কয়। এনেকুৱা কেছত সদায় দ্য নেট ইফেক্ট উইল অলৱেজ বি লছ। সেইকাৰণে আমি ক'ব পাৰোঁ যে গেইন থকা অপশ্যনকেইটা আমি কি কৰোঁ, নাকচ বা ইগনোৰ কৰিব পাৰোঁ। এতিয়া নেট ইফেক্ট আমাৰ কিমান হ'বগে, x ডিভাইডেড বাই 10 হোল স্কুৱেৰ। x বেলেগ একো নহয়, এই 20%টো হ'ব আমাৰ 20 ডিভাইডেড বাই 10 হোল স্কুৱেৰ হুইচ ইজ 2 স্কুৱেৰ মানে আমাৰ হ'বগে 4% লছ। 4% লছ, অপশ্যন নম্বৰ বি। ঠিক আছে, নেক্সট কি কৈছে, কষ্ট প্ৰাইচ অফ এন আৰ্টিকেল ইজ 250 ইফ mark price of the article is 40% above the cost price and a discount of 10% is given at the time of selling, find the selling price. Ekdom fourth number question to nisina same. Okay, মই বিচাৰিম যে তোমালোকে মোক উত্তৰ দিয়া, কেজন মানে চাই আছে, তোমালোকে উত্তৰ দিলে মোৰ ভাল লাগিব। সেম প্ৰসেস ফলো কৰিম আমি। মাৰ্ক প্ৰাইচ, সেলিং প্ৰাইচ আৰু কষ্ট প্ৰাইচ। কষ্ট প্ৰাইচ কৈছে আমাক 250। এতিয়া ইফ দ্য মাৰ্ক প্ৰাইচ অফ দি আৰ্টিকেল ইজ 40% এবভ দ্য কষ্ট প্ৰাইচ, মানে কষ্ট প্ৰাইচৰ লগত 40% আৰু যোগ কৰিব লাগিব। কিমান হ'বগে, 40% বুলি ক'লে আমাৰ হয় 2/5 ইনটু 250, মানে আমাৰ হ'বগে প্লাছ 250 plus 100 which is 350. 350 is the mark price. It is 350 কি কৈছে 10% এটা ডিসকাউন্ট দিছে, 10% ডিসকাউন্ট এটা দিছে। 10% ডিসকাউন্ট মানে 350 পৰা আমি -35 কৰিব লাগিব। ওকে, আমাৰ হৈ যাব সেলিং প্ৰাইচ 315, অপশন নম্বৰ বি। ওকে, এনেকে উলিয়াব লাগিব তোমালোকে। যদি ইন কেস আমাৰ কষ্ট প্ৰাইচ দিয়া নাথাকিলে এদিন, এতিয়া আমি কি লৈ লম, কষ্ট প্ৰাইচটো আমি 100 লৈ ল'ব পাৰিলো এদিন। ঠিক আছে, নেক্সট কি কৈছে, এ শ্বপকিপাৰ বাইজ এন আৰ্টিকেল ফৰ ₹480 এণ্ড চেলছ ইট এট এ প্ৰফিট অফ 20%, হোৱাট ইজ দ্য সেলিং প্ৰাইচ। কষ্ট প্ৰাইচ দিয়া আছে, একদম বেচিক প্ৰশ্ন হয়, আৰু আমাক প্ৰফিট পাৰ্চেণ্টেজ দিয়া আছে, আমাক উলিয়াব লাগে সেলিং প্ৰাইচ। ওকে, কেনেকৈ উলিয়াম আমি, selling price is equal to 100 plus gain percentage divided by 100 into CP. Okay, এতিয়া gain কিমান হৈছে আমাৰ 20% into 480. Okay, এতিয়া ইয়াত কিমান হ'ব, 12 into 48, আমাৰ আনসাৰ হ'বগে 576. 576. Next, he could say if the selling price of an article is 850 and the loss is 15%, find the cost price. Selling price दिया আছে और loss percentage दिया আছে, और उलियाब लगे आमाक কি উলিয়াব লাগে, আমি উলিয়াব লাগে cost price। ইয়াৰ ফৰ্মুলাটো কি হ'ব, cost price is equal to 100 divided by 100 minus loss percent into selling price. হৈ গ'ল। এতিয়া 15% তেওঁৰ লোকসান হৈ গ'ল, আৰু এইফালে আছে আমাৰ 850। 100 divided by 85 into 850, এইফালে হৈ যাব আমাৰ 10, তো টোটাল আমাৰ কষ্ট প্ৰাইচ হ'বগে 1000। ওকে, অপশ্যন নম্বৰ সি, কষ্ট প্ৰাইচ হৈ যাব আমাৰ 1000, অপশ্যন নম্বৰ। নেক্সট কি কৈছে, ইফ দ্য লছ occurred on selling an article is 20% and the of the selling price, find the loss percentage. If the loss occurred on selling an article is 20% of the selling price, find the loss
percentage. Okay, okay. If the loss occurred on selling an article is 20% of the selling price. Okay. ঠিক আছে। Okay. First আমি কি লম? আমি লম যে selling price আমি 100 লম। এতিয়া loss কিমান গৈছে 20% of the selling price মানে 20% of 100 is 20. Cost price কিমান হ'ব আমাৰ selling price plus the loss percentage which is আমাৰ 120. আমাক কি উলিয়াব লাগে loss আমাৰ percentage কিমান হৈছে গৈ ওকে কেনেকৈ উলিয়াম loss divided by cost price into 100 okay কিমান ওলাব আমাৰ 16.66% আমাৰ হ'বগে loss percentage okay option number হ'ব আমাৰ A SP লৈছো আমি 100 okay 100 লোৱাৰ পিছত কৈছে যে the loss occurred on selling price is 20% of the 20% of 100 is 20 এটো হৈছে আমাৰ loss amount cost price আমাৰ হ'বগে 100 plus 20 which is 120 okay এতিয়া আমাক কি উলিয়াব লাগে loss percentage কেনেকৈ উলিয়াম loss divided by cost price into 100 ইয়াৰ answer ওলাব 16.6 one time 6 times next last question for the day the selling price of an article is 70% of the cost price 70% of the cost price okay if the loss is 33 rupees find the selling price loss আমাক দিয়া আছে 33 rupees okay এতিয়া আমাক উলিয়াব লাগে selling price আমাৰ কিমান হৈছে এতিয়া ফাৰ্ষ্টত আমি লৈ লওঁ let CP is equal to 100 কি কৈছে the selling price is 70% of the cost price মানে SP আমাৰ হ'বগে 170 70% of cost price 170 loss এটা হৈছে আমাৰ 33 rupees what is the selling price okay আমি x লৈ কৰিব পাৰো okay x লৈ কৰিলে আমাৰ হ'বগে cost price আমি লম x আৰু selling price হ'বগে আমাৰ 70% of the cost price okay এতিয়া selling price আমাৰ কেনেকৈ উলিয়াম 0.7x loss উলিয়াব লাগে আমাৰ loss to হ'বগে x minus 0.7x which is 0.3x এটা এই 0.3x to আমাৰ ইকুৱেট কৰিব লাগিব 33 rupees okay 33 rupees আমাৰ দিয়া আছে loss or amount to এতিয়া x or value আমাৰ কিমান হ'বগে 110 আৰু SP আমি কেনেকৈ উলিয়াম 0.7x x or value আমি প্লেস কৰি দিম আৰু পাই যাম আমি 77 okay অপচন আমাৰ হ'বগে D যদি আমি 100 লৈ কৰো কেনেকৈ কৰো চাও cost price আমি লৈছো 100 selling price হ'বগে 170 কি কৈছে selling price of an article is 70% of the cost price loss okay already loss দিয়া আছে 100 আমি লব নোৱাৰিম selling price of an article is 70% of the cost price $100 selling price আমাৰ হ'বগে 70 yes এতিয়া ওলাব 70% of cost price loss কেনেকৈ উলিয়াম আমি 100 minus 70 which is 30 but আমাক দিয়া আছে এই 30 টো আমাৰ কি হয় actually
33 হয় ওকে ঠিক আছে আমি x লৈ কৰিলে আমাৰ সুবিধা হ'ব x লৈ কৰিলে আমাৰ ভাল হ'ব ওকে সো x লৈ কৰিবা cost price লবা x selling price হৈ যাব 70% of cost price which is 0.7x now loss কেনেকৈ উলিয়াম cost price minus selling price which is 0.3x আকৌ 0.3x actually কাৰ ভ্যালু হয় 33 rupees আমাক দিয়া আছিল এতিয়া x ৰ ভ্যালু আমি কেনেকৈ উলিয়াম 110 এই 110 ৰ ভ্যালুটো আমি selling price কি আছিল 0.7x তাৰ লগত আমি মাল্টিপ্লাই কৰি দিলে original selling price আমি পাই যাম which is 77 rupees ঠিক আছে ওকে ঠিক আছে থ্যাংক ইউ আজিলে ইমানে আছিল নেক্সট আকৌ এটা এনেকুৱা সেশন লৈ আনিম তোমালোকৰ আগত য'ত বেলেগ এটা চেপ্টাৰ MCQs আমি তোমালোকৰ আগত লৈ আনিব পাৰিম ঠিক আছে টিল দেন প্ৰেক্টিস কৰি থাকিবা আৰু আশা কৰো সকলোৰে প্ৰস্তুতি JAA বা ADRE 3.0 ৰ কাৰণে ভালকে হৈ আছে টিল দেন টেক কেয়াৰ নমস্কাৰ